এটা নতুন অ্যাপ আৰু এটা নতুন বিতর্ক অভিযোগ অনুসৰি নতুন এপেৰে শিক্ষকৰ বেংক একাউণ্টৰ তথ্য দিলিৱালা কোম্পানীলৈ ৰাজ্যৰ চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বাবে অসম চৰকাৰৰ শিক্ষা বিভাগে মুকলি কৰিছে এটা নতুন এপ্লিকেশ্যন বহু কোটি টকা ব্যয় সাপেক্ষে শিক্ষা বিভাগে প্ৰস্তুত কৰিছে এই RIIMS App প্ৰথমে জানো আহক এই RIIMS App-ৰ বিষয়ে দিল্লীৰ প্ৰতিষ্ঠানক কেইবা কোটি টকা ব্যয় সাপেক্ষে শিক্ষা বিভাগে সাজি উলিয়াইছে এই RIIMS App বিদ্যালয়ত শিক্ষক আৰু শিক্ষাৰ্থীৰ উপস্থিতি নিৰীক্ষণ কৰিব এই এপ্লিকেশ্যনে এই এপছ ইনষ্টল কৰোঁতে দিব লাগিব শিক্ষকগৰাকীৰ পান কাৰ্ড ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ বিতং তথ্য লগতে শিক্ষকগৰাকীয়ে অনুমতি প্ৰদান কৰিব লাগিব মোবাইল ফোনৰ গেলাৰী ফোন নম্বৰৰ তালিকা মাইক্ৰফোন তথা কেমেৰা ব্যৱহাৰৰ অনুমতি গোপনীয় তথ্য ব্যক্তিগত খণ্ডৰ কোম্পানীক দিয়াত অমান্তি শিক্ষক শিক্ষয়িত্ৰীসকল RIIMS App-ৰ বিৰুদ্ধে শিক্ষা বিভাগলৈ স্মাৰক পত্ৰ প্ৰেৰণ সদৌ অসম সন্মিলিত শিক্ষক মঞ্চৰ ৰাজ্যৰ লাখ লাখ শিক্ষক শিক্ষয়িত্ৰীৰ গোপনীয়তা ভংগ কৰা এই এপ ব্যৱস্থা শীঘ্ৰে বাতিলৰ দাবী শিক্ষা বিভাগলৈ শিক্ষা বিভাগৰ আয়ুক্ত আৰু সচিবলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰি 12 সংগঠনেৰে গঠিত সন্মিলিত শিক্ষক মঞ্চই ছাত্ৰ ছাত্ৰীৰ শিক্ষকৰ উপস্থিতি নিৰীক্ষণৰ বাবে RIIMS App ব্যৱহাৰৰ বিৰোধিতা কৰে স্বাভাৱিকতে হ'ল কি যে এই যিটো RIIMS এইটো সম্পূৰ্ণ ব্যক্তিগত প্ৰতিষ্ঠান মই আগতে কৈছোঁ আৰু আমাৰ কথাখিনিও আমাৰ আধাৰ কাৰ্ডখন হওক পান কাৰ্ডখন এইবিলাকো আমাৰ ব্যক্তিগত মোবাইলটো মোৰ ব্যক্তিগত মই তাত দৰমহাৰূপে পইচা খৰচ কৰি তাত ব্যৱহাৰ কৰোঁ এই গোটেই কথাবিলাকত আৰু এই যিটো যেতিয়া আধাৰ কাৰ্ড বা অন্যান্য বস্তুবিলাক বা আমাৰ ব্যক্তিগত তথ্যবিলাক তাত যেতিয়া সোমাই যাব ধৰিলে তেতিয়া আমাৰ বিষয়টোৰ ওপৰত কিছু শংকা হ'ল আমাৰ প্ৰায় ওপৰত প্ৰায় 18 বিষয়া আমাৰ চোৱা চিতা কৰাৰ কাৰণে আছে আৰু এই ব্যৱস্থাবিলাকৰ পাছত এই কথাটো কিয় কৰিব লগা হ'ল আমি আচলতে বুজি পোৱা নাই যি সময়ত অসমৰ একাংশ বিদ্যালয়ত বৰ্তমানেও উপযুক্ত সা সুবিধা বিদ্যুৎ সংযোগ নাই তেনে সময়তে এই বিদ্যালয়সমূহত শিক্ষা বিভাগৰ কোটিটকীয়া এপছৰ জৰিয়তে কিমান লাভান্বিত হ'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্ন দাসৰ সৈতে নবদ্বীপ চেকিয়াৰ ৰিপোৰ্ট প্ৰাগ নিউজ